আজি আইনাখনক সুধিলোঁ, মই বাৰু ডাঙৰ হ'লো নেকি? এন্ধাৰক ভয় কৰা ল'ৰাটোৱেচোন আজিকালি নিজৰ অনুভূতিবোৰ প্ৰকাশ কৰিবলৈ এন্ধাৰ বিচৰা হ'লো। আনে শুনক বুলি ডাঙৰ ডাঙৰকৈ চিঞৰি চিঞৰি কন্দা ল'ৰাটোৱে আজিকালি দেখোন আনে নেদেখাকৈ লুকাই লুকাই কন্দা হ'লো। মই বাৰু ডাঙৰ হ'লো নেকি? মোক বেছি লাগে বুলি ঠেহ পতা ল'ৰাটোৱে আজি নিজৰ ভাগৰখিনিৰো এভাগ মাক খুৱাব বিচৰা হ'লো। মই বাৰু ডাঙৰ হ'লো নেকি? মাৰ দুচকুত বয়সৰ চাপ দেখিলে মোক এৰি যাব বুলি ভয় খোৱা হ'লো। পিতাইৰ কান্ধত গধুৰ ভাৰখন দেখিলে নিজৰ কান্ধত তুলি লওঁ বুলি আগবাঢ়ি অহা হ'লো। মই বাৰু ডাঙৰ হ'লো নেকি? মৰমৰ বাইজনীৰ লগতো আজিকালি কাজিয়া নকৰা হ'লো। তাই দূৰলৈ গুচি যাব বুলি অকলে অকলে কন্দা হ'লো। আমিবোৰ বাৰু ডাঙৰ হ'লো নেকি? সকলোৰে অযুত মৰম পায়ো মই তোমাৰ মৰম শুনা এষাৰি মাতলৈ বাট চাই ৰৈছো। ইমানবোৰ আপোন মানুহ থাকিও তোমাৰ মাজত মই আপোন এগৰাকীক বিচাৰি পাইছো। মই চাগে এতিয়া সঁচাকৈয়ে ডাঙৰ হৈছো।